Hello students, welcome to the channel. মই কল্পজ্যোতি বৰা আৰু আজিৰ এই ভিডিঅ'ত আমি ক্লাছ 10 এক্সাৰচাইজ 6.2 কুৱেশ্যন নম্বৰ 9 ডিছকাছ কৰিম। চ' চাওঁ অহা কুৱেশ্যন নম্বৰ 9ত কি দিছে আমাক। কুৱেশ্যন নম্বৰ 9ত কৈছে ABCD এটা ট্ৰেপেজিয়াম হয় আৰু ইয়াত AB পেৰেলেল টু CD হয় আৰু ট্ৰেপেজিয়ামটোৰ ডায়েগনেল দ্বাৰাই ইণ্টাৰচেক্ট কৰি আছে এট পইণ্ট O'ত, ঠিক আছে। তাৰপিছত আমাক এটা শ্ব'ত দেখাব কৈছে এটা। তো আমি ট্ৰেপেজিয়াম এটা বনাই লওঁ। ট্ৰেপেজিয়ামটো বনাবলৈ তোমালোকে ক্লাছ 9ত শিকিছিলা। এনেকৈ দুডাল এটা পেৰেলেল থাকে ট্ৰেপেজিয়ামৰ, হয় নাই? ক্লাছ 9ত মনত আছে এনেকৈ ট্ৰেপেজিয়াম এটা পেৰেলেল থাকে। ইয়াত তোমাৰ ট্ৰেপেজিয়ামটো মই নাম দি দিছোঁ ABCD আৰু ইয়াত তোমাৰ নহয় এই ট্ৰেপেজিয়ামটোত কি কৈছে চোৱা, এইটো AB পেৰেলেল টু CD বুলি কেনে কৈছে। তো এই লাইনডাল আৰু এই লাইনডাল কি হ'ব, পেৰেলেল হ'ব আৰু ডায়েগনেল বনাব লাগিব। ডায়েগনেল বনাই কেনে O'ত ইণ্টাৰচেক্ট কৰাব লাগিব। চ' মই ডায়েগনেল বনাই দিছোঁ, A আৰু C জইন কৰি এডাল ডায়েগনেল বনাই দিলোঁ। তাৰপিছত B আৰু D জইন কৰি কেনে মই আৰু এডাল ডায়েগনেল বনাই দিলোঁ, ঠিক আছে। আৰু এই দুডাল ডায়েগনেল ইণ্টাৰচেক্ট কৰি আছে এট পইণ্ট O। অ'কে, ডায়েগ্ৰামটো এনেকুৱা হ'ব আমাৰ। আৰু তাৰপিছত আমাক ফাইনেলি এইটো দেখাব কৈছে যে AO বাই BO কৰিলে CO বাই DO পাম বুলি কেনে। অ'কে, কুৱেশ্যনটো তোমালোকৰ ইম্পৰ্টেণ্ট হয়, তো লাষ্টলৈকে ভালকৈ চাবা, ভালকৈ বুজিবা। এইটো অলপ প্ৰেক্টিছ কৰি ল'বা, এক্সামত হোৱাৰ চান্স আছে। অ'কে, অল ৰাইট, লেটছ ষ্টাৰ্ট টু চল্ভ দিছ কুৱেশ্যন। আমি প্ৰথমত কি লিখিম? আমি প্ৰথমত লিখিম গিভেন, কি কি দিয়া আছে, ঠিক আছে। গিভেনখিনি তোমালোকে কুৱেশ্যনৰ পৰাই লিখিব পাৰা আৰু গিভেনটো এক্সামত স্কিপ নকৰিবা, কাৰণ ইয়াত 1 মাৰ্কছ থাকে, ঠিক আছে। আমি গিভেনত কি লিখিম? আমাৰ ট্ৰেপেজিয়াম এটা বনাইছোঁ, চ' সেইটোৱে লিখিম। লেট ABCD be a trapezium, TRAPEZIUM, ABCD be a trapezium in which question যি দিছে সেইটোৱে লিখিছোঁ, বেলেগকৈ মই একো লিখা নাই। In which AB parallel to CD and diagonals DIAGONALS and diagonals intersect each other at O. অ'কে, শ্বৰ্টকৈ লিখি দিলোঁ। আৰু আমাক দেখাব কৈছে টু শ' বা টু প্ৰুফ কিবা এটা লিখিব পাৰা। দেখাব কৈছে যে AO বাই BO কৰিলে মানে কি পাবা, CO বাই DO পাবা বুলি কেনে, ঠিক আছে। অ'কে, এইটো প্ৰুফ কৰিবৰ কাৰণে তোমালোকে এটা কনষ্ট্ৰাকশ্যন কৰি ল'ব লাগিব আৰু, ঠিক আছে। এইটো মত হ'বা। কনষ্ট্ৰাকশ্যন কি কৰিবা, তোমালোকে ইয়াত ন এটা লাইন বনাই ল'বা, এইডোখৰত এনেকৈ ইয়াত এটা লাইনডাল হেৰি বনাই ল'বা। কি নাম দি দিবা, OX দি দিওঁ, ঠিক আছে। কেনেকৈ বনাবা? এই OXডাল পেৰেলেল টু AB লগত নহ'লে CD লগত কিবা এটা লগত পেৰেলেল বুলি কৈ দিলে হ'ল। চব পেৰেলেল থাকিব আল্টিমেটলি। আমি কি কৰিলোঁ, আমি ড্ৰ' কৰিলোঁ। আমি কি ড্ৰ' কৰিলোঁ? আমি OX লাইনডাল ড্ৰ' কৰিলোঁ আৰু ডেট ইজ পেৰেলেল টু AB। চ' AB লগত পেৰেলেল ড্ৰ' কৰাৰ লগে লগে CD লগতো আল্টিমেটলি পেৰেলেল হৈ গ'ল, কাৰণ গৈ তিনিটা লাইন পেৰেলেল হয়, হয় নাই? এতিয়া আমি ফাইনেলি প্ৰুফ কৰিবৰ কাৰণে ৰেডি। দিছ ইজ দ্য মেইন পাৰ্ট। অ'কে, এতিয়া একেবাৰে স্কিপ নকৰিবা। অ'কে, মই ডায়েগ্ৰামটো অকণমান তললৈ লৈ আহোঁ, কাৰণ প্ৰুফটো মোৰ অলপ তলত যাবতো। চ' সেইকাৰণে মই অকণমান তলত লৈ কেনে এইখিনি ওপৰলৈ কৰি লৈছোঁ, ঠিক আছে। অ'কে, লেটছ ষ্টাৰ্ট। চোৱা, ইয়াত মই কি ইউজ কৰিম? ইয়াত মই BPD থিয়ৰেম ইউজ কৰিম। এই ট্ৰাইংগল চোৱা তুমি, মই লিখি দিছোঁ কোনো ট্ৰাইংগল চাবা হা। ফ'কাছ অন ট্ৰাইংগল ABD। ABD ট্ৰাইংগলৰ দেখিছা? ABD ট্ৰাইংগল এনেকৈ আছেনে? ইয়াত A আছে, ইয়াত B আছে, ইয়াত D আছে, এনেকুৱা ট্ৰাইংগল এটা বনি আছে। তোমালোকে মেইন ডায়েগ্ৰামত চোৱা। আৰু ইয়াত তোমাৰ নহয় এটা পেৰেলেল আছে OX, এইটো OX পেৰেলেল টু AD বুলি কেনে আছে। তো আমি BPD থিয়ৰেম দি কেনে লিখিব পাৰিম নহয়, এইটো AX বাই XD BO বাই OD বুলি কেনে, হয় নাই? BPD থিয়ৰেম। ইয়াত কি আছে? ইন ট্ৰাইংগল ABD, ইয়াত আমাৰ পেৰেলেল আছে OX পেৰেলেল টু AB। চ' ইউজিং BPD থিয়ৰেম মই কি লিখিব পাৰিম? মই এইটো লিখিব পাৰিম AX বাই XD কৰিলে মানে এটা ছাইডৰ ৰেচিঅ'টো ল'লে মানে সেইটো ছাইডৰ BO বাই OD বা DO ইকুৱেল পাম, হয় নাই? এইটো ক'ৰ পৰা আহিলে? বেচিক প্ৰপ'ৰ্চনেলিটি থিয়ৰেম। দেখিছানে? মই কৈ আছোঁ চব কুৱেশ্যনতে BPD থিয়ৰেম ইউজ হৈ আছে, সেইকাৰণে BPD থিয়ৰেমটো স্কিপ নকৰিবা, স্কিপ নকৰিবা। মই চব কুৱেশ্যনতে কৈ আছোঁ। যদি চোৱা নাই এতিয়ালৈকে দেন অলছ' টাইম আছে, চাই লোৱা। সেইটো এক্সামত একদম অহা বহুত চান্স আছে BPD থিয়ৰেমটো, ভেৰি ভেৰি ইম্পৰ্টেণ্ট। অ'কে, নেক্সট এতিয়া মই বেলেগ এটা ট্ৰাইংগল ল'ম। এতিয়া কোনো ট্ৰাইংগলত ফ'কাছ কৰিবা? এতিয়া তোমালোকে ট্ৰাইংগলটো ফ'কাছ কৰা ACD। অ'কে, ACD ক'ত আছে? এইটো চোৱা, ACD এনেকৈ আছে, ইয়াত A আছে, এফালে C আছে, এফালে D আছে। মেইন ডায়েগ্ৰামত চোৱা তোমালোকে, এনেকৈ ট্ৰাইংগল এটা বনি আছে। এই ট্ৰাইংগলটোত আকৌ OX পেৰেলেল হ'ব এতিয়া কাৰ লগত? CD লগত। নিজে নিজে হৈ গ'ল, ঠিক আছে। সেইটো কেনেকৈ হৈ গ'ল? মই OX টো AB লগতহে পেৰেলেল বনাইছিলোঁ, বাট CD লগতো পেৰেলেল হৈ গ'ল, কাৰণ AB CD যে পেৰেলেল আছিলে, হয় নাই? সেইকাৰণে মই ডাইৰেক্টলি লিখিব পাৰিম OX পেৰেলেল টু কি বুলি লিখিব পাৰিম? CD বুলি কেনে। এইটো ৰিজনো দি দিব পাৰা, চিন্স AB টো CD লগত পেৰেলেল আছিলেতো, সেইকাৰণে এইটো পেৰেলেল হৈ গ'ল। অ'কে, তাৰপাছত এতিয়া BPD থিয়ৰেম ইউজ কৰা। BPD থিয়ৰেমত কেনেকৈ লিখিব পাৰিম? এইটো ছেইম, এইটো তোমাৰ AX বাই XD AO বাই OC BPD থিয়ৰেম, হয় নাই? দেয়াৰ ফৰ ইউজিং BPD থিয়ৰেম মই লিখিব পাৰিম AX বাই XD
ইকুৱেলছ টু AO বাই OC বুলি কেনে এইটো ক'ৰ পৰা আহিলে এইটো আহিলে বাই বেছিক প্ৰপ'ৰ্চনেলিটি থিয়ৰাম পৰা নাম্বাৰ 2 ঠিক আছে এতিয়া ইউজিং 1 and 2 আমি দুটা যদি কম্পেয়াৰ কৰি দিওঁ চোৱা 2ত মই 1 আৰু 2ত কি পাইছোঁ ইয়াত চোৱা এইফালে লেফ্ট হেণ্ড ছাইডত AX আৰু XD আছে ইকুৱেশ্যন নম্বৰ 1ত আৰু 2ত এইটো AX বাই XD আছে মানে লেফ্ট হেণ্ড ছাইডকেইটা ছেইম হয় লেফ্ট হেণ্ড ছাইড যদি ছেইম হয় তেতিয়াহ'লে ৰাইট হেণ্ড ছাইড পাৰ্টকেইটা মই ছেইম লিখিব পাৰোঁ তো ৰাইট হেণ্ড ছাইডত কি আছে BO বাই DO আৰু 2ত কি আছে AO বাই OC বা CO কিবা এটা লিখিলেই হ'ল আৰু হয় নাই অ'কে আমাৰ চোৱা এইটো প্ৰুফ এইটো একজেক্টলি হোৱা নাই মানে চোৱা মই তোমালোকক ইয়াত যদি দেখাওঁ আমাৰ প্ৰুফটোত কি কৈছে AOৰ তলত কি আছে BO আছে তো AOৰ তলত আমি BO আনিব লাগিব AOৰ তলত BO আনিবলৈ একদম চিম্পল হয় ক্ৰছ মাল্টিপ্লাই কৰি দিলেই হ'ল হয় নাই এইটো AOৰ তলত BO এই COটো BO জেগাত লৈ যোৱা আৰু BOটো CO লৈ যোৱা এনেকৈ ক্ৰছকৈ মাল্টিপ্লাই কৰি দিয়া অ'কে এনেকৈ এক্সচেঞ্জ কৰি দিয়া পেজকেইটা হৈ গ'ল তাৰপিছত আমাৰ এই COটো ওপৰত লৈ আনা বাই DO আৰু এফালে BOটো কি হ'ব তলত আহি যাব ক্ৰছ মাল্টিপ্লিকেশ্যন ঠিক আছে এই বস্তুটোৱে প্ৰুফ কৰিব দিছিলে AO বাই BO CO বাই DO এইটো AO বাই BO CO বাই DO ঠিক আছে বস্তুটো বুজি পালে চিম্পল আছিলে নট ছ টাফ প্ৰেক্টিছ কৰিবা এইটো এক্সামত অহা চান্স কিন্তু বহুত আছে দেই এইটো তোমালোকে স্কিপ কৰিব নোৱাৰা কুৱেশ্যনটো মানে তোমালোকে প্ৰেক্টিছ কৰিবই লাগিব আগতো এক্সামত এইটো বহুত বাঢ়ি গৈছে এই কুৱেশ্যনটো অ'কে টেক এ স্ক্ৰীনশ্বট আৰু নহ'লে ভিডিঅ'টো ৰিপিট কৰি কিনে চাই কৰি যোৱা মোৰ লগত থেংক ইউ ফৰ ৱাচিং নেক্সট ভিডিঅ'ত নেক্সট কুৱেশ্যনটো কৰি আছোঁ অ'কে বাই বাই